হল আমাৰ ইয়াত পানী পানীৰ মাজতে ডুব যাই আছো এনেকেই আছো আমি একো খোৱা লোৱা কৰা নাই চৰকাৰৰ পৰা কোনো সাহাৰ্য পোৱা নাই বিচনাত ডুব গৈছে আমি বহি বহি ইয়াতে কাটি ৰাতিটো কাটাইছোঁ খোৱা লোৱা হোৱা নাই একো ভাত পানীও খোৱা নাই আৰু আপোনাৰ চৰকাৰৰ পৰা একো খা খবৰ নাই ভয়ংকর বানর কবলত পড়ছে নলবাৰী জেলার পশ্চিম নলবাৰী অঞ্চল আর এই মুহূর্তে উপস্থিত আছো পূর্ণি অঞ্চল আর পূর্ণি অঞ্চলের এটা বাট পথ সকলতে কেবল পানি আর পানি আর মোট সহযোগী প্রথমে পরিব্যক্তি হওয়ার আহ্বান জানাইছো এয়া হচ্ছে পূর্ণি অঞ্চলের আসলে বাস করা যে এই গাঁত বাস করা লোক প্রথমে পরিবেশটি দেখাবলে বিচারছো এয়া হচ্ছে যেওঁলোকৰ ঘৰ সমূহত আচলতে প্ৰতি ঘৰে ঘৰত এতিয়া একঁকাল একাঁঠু পৰ্যন্ত পানী আৰু আমি যে এই পূণ্য অঞ্চলৰ বাতৰি সম্প্ৰচাৰৰ কাৰণে ইতিমধ্যে আহি উপস্থিত হৈছোঁ কেনেধৰণৰ এক সমস্যাৰ মাজতে আচলতে এইসকল বন্যাত্ৰয় অতিবাহিত কৰিছে এতিয়া এইসমূহ ছবি দেখিলেহে সকলোৱে গম পাব যে এতিয়া ভয়াৱহ ক্ৰমাৎ যেন ভয়াৱহ ৰূপ ধাৰণ কৰিছে নলবাৰী জিলাত যি বানপানী আৰু নলবাৰী জিলাৰ যি বান পৰিস্থিতি ক্ৰমাৎ ভয়াৱহৰ দিশে যোৱা পৰিলক্ষিত হৈছে উল্লেখ কৰিব বিচাৰিছো যে নলবাৰী জিলাত এতিয়া দুশতকৈ অধিক গাঁও বানৰ কবলত পৰিছে আৰু মই এই মুহূৰ্তত এখন পৰিয়ালৰ ঘৰত উপস্থিত আছো আৰু পৰিয়ালৰ চোতালত দেখিবলৈ যদি সহযোগে দেখুৱাই দেখুৱাব যে এবুকু পৰ্যন্ত পানী হৈছে আৰু এবুকু পানীৰ মাজতে আচলতে এইসকল বন্যাত্ৰয় সময় অতিবাহিত কৰিছে আৰু এতিয়া ঘৰৰ মাজেৰে এনেদৰে ফুটি বোৱা পৰিলক্ষিত হৈছে যাৰ বাবে এতিয়া বিভিন্ন সমস্যাৰ মাজেৰে এইসকল লোক থাকিবলগা পৰিৱেশৰ সৃষ্টি হৈছে যিহেতু পৰিয়ালৰ লোকসকল আছে আমি লোকসকলৰ পৰা জানিবলৈ বিচাৰিম তাৰ মাজতে কিছু কিছু পৰিৱেশ দেখুৱাবলৈ বিচাৰিছোঁ এয়া হৈছে আচলতে বন্যাত্ৰসকলৰ প্ৰকৃত ছবি আৰু এনেদৰে এতিয়া বানৰ মাজত আবদ্ধ হৈ পৰিছে নলবাৰী জিলাৰ পশ্চিম নলবাৰী অঞ্চলত সহযোগে সামগ্ৰিকভাৱে পৰিৱেশসমূহ দেখুৱাব আৰু এয়া হৈছে যে বানে বিধ্বস্ত কৰা আচলতে পশ্চিম নলবাৰী অঞ্চল আৰু যিহেতু সৰাসৰে বৰ্তমানো যি বুঢ়াদিয়া নৈৰ বাঢ়নি পানী এতিয়াও বৃদ্ধি হৈ থকা পৰিলক্ষিত হৈছে আৰু বুঢ়াদিয়া নৈৰ বাঢ়নি পানীৰ কবলত এতিয়া পশ্চিম নলবাৰীৰ বিস্তীৰ্ণ অঞ্চল প্লাৱিত হৈ পৰিছে আপোনাৰ ওচৰলৈ আহিছোঁ যদি সম্ভৱ হয় কথা পাতিবলৈ চেষ্টা কৰিম এইদৰে আচলতে যথেষ্ট লোকসকলে যি কষ্টৰ মাজেৰে সময় অতিবাহিত কৰিছে বাইদেউ আপোনাৰ ওচৰলৈ আহিছোঁ ঘৰত যথেষ্ট পানী হৈছে কেনেদৰে আপোনালোকে এতিয়া সময় অতিবাহিত কৰিছে মানে আজি তিনিদিন ধৰি পেলাই পানীত ডুব যাই আছোঁ খোৱা লোৱা হোৱা নাই একো ভাত পানীও খোৱা নাই আৰু আপোনাৰ চৰকাৰৰ পৰা একো খা খবৰ নাই পঞ্চায়তৰ পৰাও একো খা খবৰ নাই কিন্তু আমি খোৱা লোৱা কৰা নাই ইফালে পানী মানে বিচনাত ডুব গৈছে আমি বহি বহি ইয়াতে কাটি ৰাতিটো কাটাইছোঁ হয় নিশ্চিতভাৱে মই পৰিৱেশটো ভিতৰৰ ভাগত যদিহে সম্ভৱ হয় পৰিৱেশটো হ'ব বিচাৰিছোঁ ভিতৰত চাওক এয়া ঘৰৰ ভিতৰৰ দৃশ্যৰ ঘৰৰ ভিতৰত এতিয়া পানী বিচনাৰ প্ৰায় তল যোৱা যোৱা অৱস্থা আৰু এনেদৰে এতিয়া এইসকল বন্যাটোৱে আচলতে সময় অতিবাহিত কৰিছে কিন্তু তাৰ মাজতে নলবাৰী জিলা প্ৰশাসনৰ লোকসকলে যি এইসকল লোকক যি খোৱা খাদ্যকে বা ধৰি বা বিভিন্ন ধৰণৰ যি আচলতে উদ্ধাৰ অভিযান চলাব লাগে তেওঁলোকক নিৰাপদ স্থানলৈ লৈ যোৱাৰ বাবে কিন্তু কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই তেওঁলোকে এনেদৰে ঘৰৰ ভিতৰতে আবদ্ধ হৈ কোনোমতে জীৱনটো বচাই থকা পৰিলক্ষিত হৈছে মই পৰিয়ালটোৰ অন্য লোক আছে অন্য লোকৰ পৰাও জানিবলৈ বিচাৰিম মানে অকণমান আগুৱাই আহিলে ভাল হ'ব যথেষ্ট সমস্যাৰ মাজেৰে তোমালোকে সময় অতিবাহিত কৰিছা কোনদিনাৰ পৰা এনেধৰণৰ পানী হয় আজি তিনিদিন হ'ল আমাৰ ইয়াত পানীৰ মাজতে ডুব যাই আছোঁ এনেকেই আছোঁ আমি একো খোৱা লোৱা কৰা নাই চৰকাৰৰ পৰা কোনো সাহাৰ্য পোৱা নাই কোনোবা আহিছিল নাই খবৰ ল'বলৈ নাই অহা খবৰ ল'বলৈ অহা নাই বৰ্তমান ঘৰৰ ভিতৰত যথেষ্ট পানী আছে তোমালোকৰ হয় তেনেকেই আছো আমি বিচনাৰ ওপৰত নিশ্চিতভাৱে ভোকে লক্ষণে এতিয়া সময় অতিবাহিত কৰিব লগা হৈছে মই পুনৰ সহযোগ দেখুৱাব পাৰিছো যদিহে চোতালৰ পৰিৱেশ দেখুৱাই চোতালত এতিয়া এবুকুৰ ওপৰত পানী আৰু ঘৰৰ ভিতৰত একঁকাল পৰ্যন্ত পানী তাৰ মাজতে এইসকল বন্যাত্ৰয় সময় অতিবাহিত কৰিছে কিন্তু লক্ষণীয় কথাটো হ'ল যে নলবাৰী জিলা প্ৰশাসনৰ ফালৰ পৰা যি আচলতে ভূমিকা গ্ৰহণ কৰিব লাগিছিল এইসকল বন্যাত্ৰয় হৈছে অনাহাৰে অনিদ্ৰাই থাকিব লগা হৈছে কাৰণ তেওঁলোকৰ থাকিবলৈ ইচ্ছা ঘৰটোত কেৱল পানী আৰু পানী তাৰ মাজতে কিন্তু এনেদৰে তেওঁলোকে সময় অতিবাহিত কৰিছে কিন্তু নলবাৰী জিলা প্ৰশাসনে আচলতে যি ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল এই মুহূৰ্তলৈ কিন্তু তেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হোৱা নাই